বহুত ছাত্ৰ ছাত্ৰীয়ে কমেণ্ট কৰি থাকে যে ছাৰ মই এইটো প্ৰজেক্টৰ কমেণ্ট কৰিছোঁ আপুনি প্ৰজেক্টটো দিয়া নাই গতিকে মই তেওঁলোকক এটা কথাই ক'ম যে মই বৰ্তমান বহুত বিজি থাকোঁ সেইকাৰণে তোমালোকৰ প্ৰজেক্টবিলাক মই দিব পৰা নাই আৰু যিসমূহ ছাত্ৰ ছাত্ৰীৰ প্ৰজেক্ট দিছোঁ তেওঁলোকে হয়তো মোক অলপমান বেছিকৈ কৈছে দিব নোৱাৰাত মই দিব বাধ্য হৈছোঁ সেইকাৰণে মই দিছোঁ আৰু এতিয়া মই এটা তোমালোকক কাম কৰিবলৈ ক'ম এই বস্তুটোৱে তোমালোকক প্ৰজেক্ট দি দিব মোৰ প্ৰয়োজন নহ'ব ঠিক আছে তোমালোকে কেৱল মাত্ৰ এটা মেছেজ কৰি দিবা যে আমাক ইয়াৰ ওপৰত এটা প্ৰজেক্ট লাগে অসমীয়াত ক'বা বা ইংলিছ মিডিয়ামত যি যিটো মিডিয়ামত তোমালোকক লাগে প্ৰজেক্ট তোমালোকে কেৱল মাত্ৰ টাইপ কৰি চেণ্ড কৰি দিলে হৈ গ'ল তাৰপিছত আপোনাৰ আপুনি প্ৰজেক্ট একেবাৰে ৰাইটিং গোটেই আহি যাব কিন্তু এটা কথা মনত ৰাখিবা যে যেতিয়া তোমালোকে ছেণ্ড কৰিবা অৰ্থাৎ কোনোবা এটা মেছেজ তেওঁলোকক চেণ্ড কৰিবা সেই মেছেজ চেণ্ড কৰাৰ আগত অলপমান ভাবি ল'বা ঠিক আছে ভাবি লোৱাৰ কথা কি কৰণ কৈ আছোঁ এতিয়া ধৰা তোমালোকে অলপমান এটা কমা ভুল কৰিছা বা যিটো তোমালোক যিৰ ওপৰত যাৰ ওপৰত প্ৰজেক্ট লাগে ভালকৈ ক'ব নোৱাৰা তেনেহ'লে যদি ক'ব নোৱাৰা তেন্তে তোমালোকক কিন্তু একেবাৰে প্ৰিপেয়াৰলি প্ৰজেক্টখন দিব নোৱাৰিব তেওঁলোকক কাৰণ তেওঁলোকক অলপমান ভালকৈ ক'ব লাগিব সেই যা যিটোৱে তোমালোকক প্ৰজেক্ট দিব সেইটোৰ নাম হ'ব লাগিছে চেট জি পি টি ঠিক আছে চেট জি পি টি মই ডিছক্ৰিপশ্যন বক্সত লিংক দি ৰাখিম তোমালোকে ডাইৰেক্টলি লিংকত টিপি যাব পাৰিবা তথাপিও যদি নোৱাৰা তোমালোকৰ মোবাইলত গুগল বা ক্ৰ'ম আছে বা গুগল বা ক্ৰ'মত যাই চেট জি পি টি চাৰ্চ কৰিবা যিটো প্ৰথম লিংক আহিব সেই লিংকত টিপিবা তাৰপিছত ট্ৰাই কিবা এটা বস্তু আহিব তোমালোকে তাত টিপিবা তাৰপিছত দেখিবা মেছেজৰ অপশ্যন আহিছে তোমালোকে কেৱল মাত্ৰ তাত টাইপ কৰি দিবা ধৰি লোৱা তোমালোকক প্ৰজেক্ট লাগে কি প্ৰজেক্ট লাগে ভাৰত আৰু পাকিস্তানৰ সম্পৰ্ক তাই কেৱল মাত্ৰ তাত টিপি দিলেই হৈ গ'ল যে ভাৰত আৰু চীন ভাৰত আৰু ছৰি ভাৰত আৰু পাকিস্তানৰ মাজত সম্পৰ্কৰ প্ৰজেক্ট লাগে ক্লাছ টুৱেলভৰ সম্পূৰ্ণ একেবাৰে গোটেই ৰাইটিং লাগে গোটেই ৰাইটিং লিখি লিখি দিব লাগিব এতিয়া ধৰক সৰ্বপ্ৰথম তোমালোকে ক'লা কি যে ভাৰত আৰু পাকিস্তানৰ মাজৰ পাৰ্ট সম্পৰ্কৰ প্ৰজেক্ট লাগে তেওঁলোকে হুবাহু দি দিব কি দিব আৰম্ভণিখিনি দিব আৰম্ভণি লিখিব লাগিব তাৰপিছত ভূমিকা লিখিব লাগিব এনেকৈ তোমালোকক টপিকবিলাক দি দিব এতিয়া তোমালোকে টপিক পোৱাৰ পিছত আন এটা কমেণ্ট চৰি আন এটা তোমাৰ তেওঁ তেওঁলোকক মেছেজ কৰিবা সেই মেছেজটো হ'ব লাগিছে কি যে গোটেই ৰাইটিংখিনিয়ে মোক লাগে গোটেই ৰাইটিংখিনিয়ে মোক লাগে ঠিক আছে ভাৰত আৰু পাকিস্তানৰ মাজৰ সম্পৰ্কৰ প্ৰজেক্টটোৰ গোটেই ৰাইটিং লাগে যেতিয়াই এই মেছেজটো দিবা এই মেছেজটো দিয়াৰ লগে লগে তেওঁলোকে তোমালোকক এটা ৰাইটিং চেণ্ড কৰি দিব সেই ৰাইটিংটোৱে হ'ব লাগিছে তোমাৰ প্ৰজেক্ট ঠিক আছে ত' যিসমূহ ছাত্ৰ ছাত্ৰী এনেকৈ প্ৰজেক্ট ল'ব বিচাৰি আছে তেওঁলোকে ল'ব পাৰা আকৌ এইবাৰ নামটো কৰি দিছোঁ চেট জি পি টি চি ঠিক আছে চেট জি পি টি ঠিক আছে আৰু প্ৰজেক্টখন এতিয়া বহুত ছাত্ৰ ছাত্ৰীৰ মনত প্ৰশ্ন থাকিব পাৰে যে ছাৰ তেওঁলোকৰ হিচাপত প্ৰজেক্টটো দিলে প্ৰজেক্ট কোনো ধৰণৰ ভুল হ'ব নেকি কোনো ধৰণৰ প্ৰজেক্ট ভুল নহয় মই চেক কৰিছোঁ এইবাৰ মই জেক কৰি দেখিছোঁ সেইকাৰণে মই তোমালোকক কৈ আছোঁ তোমালোকে কেৱল মাত্ৰ টপিক হিচাপত লিখি দিবা ঠিক আছে আৰু ভালকৈ লিখিবা আৰু মই তোমালোকক কৈছোঁ যে বানান বানানখিনি ভালকৈ লিখিবা আৰু তেওঁলোকক যেতিয়া চেণ্ড কৰিবা অলপমান মনোযোগ দি চেণ্ড কৰিবা নহ'লে কিন্তু প্ৰজেক্টটো ভল হ'ব পাৰে ঠিক আছে ত' ছাত্ৰ ছাত্ৰীসকল আজিৰ বিহু তোমালোকক ইয়াতে সমাপ্ত কৰিব বিচাৰিছোঁ আৰু যিসমূহ ছাত্ৰ ছাত্ৰীৰ প্ৰজেক্ট মই দিব পৰা নাই তেওঁলোকক মই তেওঁলোকক মই ক্ষমা বিচাৰি আছোঁ যে মই প্ৰজেক্টটো দিব পৰা নাই মই বিজি থাকোঁ সেইকাৰণে হয়তো তোমালোকৰ প্ৰজেক্টটো দিব পৰা নাই ঠিক আছে ত' ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিওটি আমাকে কি এটা সমাপ্ত করে ধন্যবাদ